গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষাসমূহৰ নিয়ন্ত্ৰক ধ্ৰুৱজ্যোতি চৌধুৰী ছাৰৰ মৃত্যু গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাৰণে এক অপূৰণীয় ক্ষতি। ব্যক্তিগতভাৱেও আমি এগৰাকী আমাৰ শুভাকাংক্ষী আমাৰ অভিভাৱক হেৰুৱাইছোঁ। ছাৰৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু তেখেতৰ শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। গুৱাহাটী বিশ্ববিদ্যালয়খনক অন্তৰেদি ভালপোৱা এগৰাকী ব্যক্তি আজি আমি হেৰুৱাইছোঁ আৰু তেখেতে খুব এটা গধুৰ স্পৰ্শকাতৰ দায়িত্ব খুব নিষ্ঠা সহকাৰে দীঘলীয়া দিন ধৰি পালন কৰি আহিছিলে। সদায় স্নেহ আৰু অনুশাসনৰ দৃষ্টিৰে সৈতে ছাত্ৰ ছাত্ৰীক চাইছিলে আৰু শিক্ষাৰ্থীৰ শৈক্ষিক জীৱনক আগত ৰাখি তেখেতে সিদ্ধান্ত গ্ৰহণ কৰিছিলে। ছাৰৰ মৃত্যু গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাৰণে এক অপূৰণীয় ক্ষতি আৰু ব্যক্তিগতভাৱে ছাৰ আমাৰো শুভাকাংক্ষী আছিলে, ছাত্ৰ সন্থাৰ অভিভাৱক স্বৰূপ আছিলে। ছাৰৰ মৃত্যুত আমি গভীৰ শোক প্ৰকাশ কৰিছোঁ আৰু তেখেতৰ বিদেহাত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। ডক্টৰ ধ্ৰুৱ চৌধুৰীয়ে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰকৰ ধৰি বিভোৰা মহাবিদ্যালয়ৰ অধ্যাপককে ধৰি সকলো সামাজিক অনুষ্ঠানৰ লগত ধ্ৰুৱদাক অতি ওচৰৰ পৰা পাইছিলোঁ। ধ্ৰুৱদা অতি স্পষ্টবাদী আৰু অতি নিৰংকাৰী এজন ব্যক্তি আছিলে, যাৰ সান্নিধ্যত অতি মধুৰ সম্পৰ্কৰে আমি কিছু শিকিবলৈ পাইছিলোঁ। আৰু ধ্ৰুৱদাৰ আজি আকস্মিক মৃত্যুত মই অতি মৰ্মাহত হৈছোঁ আৰু তেখেতৰ মৃত্যুৰ আত্মাৰ মই চিৰশান্তি কামনা কৰিছোঁ। ধ্ৰুৱদা হাজো অঞ্চলৰ বা ৰামদেও অঞ্চলৰে নহয়, সমগ্ৰ অসমৰে শিক্ষা জগতৰ এটা অপূৰণীয় অতীত।